নমস্কাৰ, মই পাৰিজাত পুনৰ আহিছোঁ আপোনালোকৰ মাজলৈ এটা কবিতা আবৃত্তিৰ সৈতে। কবিতাটো লিখিছে সতীৰ্থ এগ্ৰিয়ান দ্বিজেন্দ্ৰ মোহন বৰ্মনে। কবিতাটিৰ শিৰোনাম আমি আহিলোঁ অ মোৰ সেউজৰ বসুন্ধৰা। কথা দিছিলোঁ বহাগত আহিলে চুবাম দুটামান আমৰ কলি। আগতীয়াকৈ আহিলোঁ জানা, তুমি যে মাতি আছা হাত বাউলি। উন্মনা ৰদালিয়ে বহলাই পাৰিছে পাতি। হে মোৰ সখ্ৰুত সতীৰ্থ অভিমানী, জনাই দিয়া না উকি এটা মাৰি। আমি আহিলোঁ অ মোৰ সেউজৰ মেমচাহাব পৃথিৱী। ধূসৰ ধূলিৰ হেজাৰ ছবিৰ মাজতো মই বৰ সহজে কৈ দিব পাৰোঁ তোমাৰ উপস্থিতি। এই যেন তুমি মোক স্পৰ্শ কৰিছা, তোমাৰ আঙুলিৰ ফাকত লাগি আহে মোৰ বুকুৰ বসন্ত উৎসৱ একোটা। কি আঁকি ৰাখিছা অ মোৰ সেউজীয়া, কি আঁকি ৰাখিছা বুটা বচা চাদৰৰ আঁচলত। তোমাৰ আঁচলৰ সুবাস লৈ ঠিক সেইখিনিতেই, ঠিক এইখিনিতেই এৰি থৈ গৈছিলোঁ মোৰ বুকুৰ এফাল কলিজাৰ আমঠু, সোণাৰু হালধীয়া পলাশৰ ৰঙীন ৰুমাল। চকু মুদিলেই থম থমকৈ বহি থাকা তুমি, এটা নিশ্চুপ নিশাৰ দৰে। তোমাৰ গোপন অহা যোৱা অনুভৱত অনুৰণন, তোমাৰ স্মৃতিৰ বিষাদ গাথা। অথচ কি আচৰিত, চুই দিলেই জয় পৰি যায় ৰূপোৱালী নিশা। দিন হিচাপত, মাহ হিচাপত অথবা বছৰ হিচাপত সুসিদিনাৰ কথা। এইখিনিতেই, ঠিক এইখিনিতেই নাহৰ চিকুণ ৰাস্তাটোৰ কাষতে আছিল নৈশ ভলীবলৰ মায়াবিনী ঠাইটুকুৰা। এতিয়া নাই, আঁতৰি গ'ল এটা লাহ দিয়া বেলিৰ দৰে তোমাৰ চোতালৰ একাজলি স্মৃতি হৈ। জোনাকৰ বৰষুণত তিতি তিতি আমি উকিয়াইছিলোঁ আমাৰ দলৰ বাবে। এফালে ৰাণাদা বা চিন্ময়দা, আনফালে বাম তাজু। সেয়া যেন ভলীবল নহয়, অদৃশ্য হাতৰ মায়া সনা যাদু। সেয়াটো স্মৃতি নহয়, সেয়াটো স্মৃতি নহয়, হৃদয়ত কঢ়িয়াই ফুৰা হিৰণময়ী সফুৰা অশ্ৰু অঞ্জলা। খন্তেকৰ বাবে প্ৰত্যাশিক জীৱনত তলা লগাই থপলিয়াই আহিছোঁ মই। মাথো দুটা দিন তোমাৰ কোলাত মূৰ গুজি উচুপি উঠিম। তুমি সানি দিবা সবাক ওঠৰ তপত চুমা। ভাস্বত হ'ব গালে মুখে আবিৰ, আবিৰ আৰু আবিৰৰ পাৰিজাত অলকানন্দা। অ মোৰ সেউজৰ বসুন্ধৰা, তুমি মোৰ বাবে এটা সাঁথৰ হেন দীঘল কবিতা। তোমাৰ ওঠৰ বাংময়তাত ডুব যায় মোৰ দুকুৰি দুটা নিসংগতা, যি নিসংগতাত নীল পৱনে আঁকে বুজা নুবুজা অলেখ কথা। চোৱা না এয়া কোন মোৰ স্মৃতিৰ অনন্যা। ইছ ৰাম, তুমি ইমান শকত হ'লা। হেই ব্ৰ, তুমিচোন একেই আছা যিদৰে আছে চেণ্ট্ৰেল লাইব্ৰেৰীৰ নীৰৱতা। আচলতে কি জানা, এটা চমু বাট বিচাৰি মই তোমাৰ ওচৰ পাওঁ, অথচ বাটটো দীঘল হৈ গৈ থাকে। নিৰুত্তাপ সময়ে হেচুকি হেচুকি দূৰ দূৰলৈ ঠেলি পঠিয়ায়। সেমেকা চকুৰ বিদায়ক্ষণ মই কিদৰে বিদায় লওঁ তোমাৰ পৰা মোলৈ উভতি আহিবলৈ লাগে বহু পৰ। এটা কাম কৰোঁ দিয়া, তোমাৰ ওচৰলৈ আহিলোৱেই যেতিয়া, গিলাচত গিলাচৰ খুন্দা লগাই সম্পৰ্কহীন সম্পৰ্ক এটাৰ পাতনি মেলো। কঁকালত কঁকাল লগাই নাচো এপাক দুপাক, সাৰ পাই উঠক মোৰ আপোন পৃথিৱী। বজাই দিয়া সেই মোৰ সতীৰ্থ প্ৰিয়জন, বজাই দিয়া নাহৰৰ তলত সোণাৰুৰ মাজত ঢোল পেঁপা গগনা। আমি আহিলোঁ অ মোৰ সেউজৰ বসুন্ধৰা। ধন্যবাদ।